এইখন ৰেড কালাৰ দুপাট্টা। এই দুপাট্টাখন মই অনলাইন লৈ লৈছোঁ। এইযোৰ মেখেলা চাদৰ স্কাই ব্লু কালাৰ হয়। নেক্সট এয়া মিৰৰ, এই গোটেইখিনি বস্তু মই অনলাইন লৈ লৈছোঁ। এয়া হ'ল ফ্লাৱাৰ লেছটো মই এটা কাটি লৈছোঁ। ৰেড কালাৰ ফ্লাৱাৰ লেছ হয় আৰু নেক্সট এইখিনি লেছ হিচাপে ৰাখি দিছোঁ। এই দুটা আঠা। নেক্সট ৰেড কালাৰ মই লেছ লৈছোঁ। এয়া দুটা ৰোল লৈ লৈছোঁ মই লেছৰ। এতিয়া বলক আমি কাপোৰযোৰ কেনেকৈ ৰেডি কৰিছোঁ চাই লওঁ। ফাৰ্ষ্ট টাইম মই ইয়াৰ দুপাট্টাখনৰ লেছটো ওলাই লৈছোঁ। চাইডৰ লেছটো ওলাই ল'ব লাগে দেই, মই কিন্তু ওলাই লওঁ। এই লেছটো চাদৰত ধুনীয়াকৈ বৰ্ডাৰ হিচাপে ব্যৱহাৰ কৰিব পাৰি আৰু মই এই কাপোৰযোৰত এই লেছটো বৰ্ডাৰত দি দিছোঁ। আপোনালোকে শেষত দেখা পাব। ফাৰ্ষ্ট মই ইয়াৰ লেছখিনি ওলাই লৈছোঁ। লেছখিনি ওলাই লোৱাৰ পিছত চাই থাকক আপোনালোকে। এয়া চাদৰ মেখেলাটো খুলি লওঁ। এতিয়া চাদৰৰ দুয়োটা মূৰি মাৰি ল'ব লাগিব। এতিয়া মই চাদৰৰ মূৰ দুটা মাৰি লওঁ। এয়া চাদৰৰ মূৰ মাৰি লৈছোঁ। এনেদৰে মই চাদৰখিনি দুটা মূৰ মাৰি লওঁ। চাদৰ মুড়ি মাৰা কমপ্লিট হৈ গ'ল। চাওক, মই চাদৰ দুটা মুড়ি এনেদৰে মাৰি লৈছোঁ। মুড়ি মাৰা কমপ্লিট। এতিয়া মই দুপাট্টাখন জুখি মেলি কাটি ল'ব লাগিব। যিহেতু মই এযোৰ কাপোৰত এখন দুপাট্টাই ব্যৱহাৰ কৰিছোঁ, এখন দুপাট্টাৰে মই গোটেই কাপোৰযোৰ ৰেডি কৰিছোঁ। এতিয়া মই দুপাট্টাখন জুখি মেলি কাটি ল'ম। ইয়াৰ চাদৰখনত দুপাট্টাখন দি দিছোঁ, জুখি লৈ লৈছোঁ। লৈ এতিয়া মই দুপাট্টাখন কাটি ল'ম। দুপাট্টা কটা হৈ গ'ল। এতিয়া মই ধুনীয়াকৈ দুপাট্টাখনত চাদৰৰ আঁচলত দুপাট্টাখন লগাই লওঁ। চিলাই মাৰোঁতে সাৱধান দেই, গুচি যায় কাপোৰখিনি। মানে নেট কাপোৰ যে নেটটো ধৰি থাকিব লাগিব। ধুনীয়াকৈ টানি টানি চিলাইখিনি মাৰি ল'ব লাগিব। এনেদৰে মই চাদৰৰ দুয়োটা মূৰতে মানে দুয়োটা আঁচলত দুপাট্টা লগাই লৈ লৈছোঁ। এনেদৰে মই চাদৰ দুয়োটা আঁচলতে লগাই লৈ লৈছোঁ। মোৰ দুয়োটা আঁচল ৰেডি হৈ গ'ল। একেলগে মই লেছখিনিও লগাই দিছোঁ দেই, এইখিনি দেখুওৱা নহ'ল বাৰু। এনেদৰে লেছখিনি ৰেড কালাৰ যিখিনি মই ৰোল লৈছিলোঁ লেছত সেইখিনি লগাই লৈছোঁ। এতিয়া এইখিনি দুপাট্টাখনৰ অকণমান যি নেটখিনি বাহিৰ ওলাই আছে এইখিনি ধুনীয়াকৈ সমান কৰি কাটি ল'ব লাগিব, নহ'লে লেছৰ তলফালে ছাইডেদি দেখা পোৱা যাব। এইখিনি ধুনীয়াকৈ সমান কৰি কাটি লৈ এয়া বৰ্ডাৰ লেছ যিটো দুপাট্টাখনৰ পৰা উলিয়াইছিলোঁ মই সেইটো লেছ লগাই দিম দেই। ইয়াত বৰ্ডাৰত ইয়াত দুপাট্টাৰ পৰা উলিওৱা লেছটো মই বৰ্ডাৰ হিচাপে চাদৰখনত ব্যৱহাৰ কৰিম। এই লেছটো বৰ্ডাৰত লগাই ল'ম। দুটা বৰ্ডাৰ ৰেডি হৈ গ'ল। এনেদৰে মই লেছটো দুটা বৰ্ডাৰতে লগাই ল'লোঁ। ধুনীয়া লাগিছে দেই এই লেছটো, দুপাট্টাখনৰ লেছটো।
মই এক্সট্ৰাকৈ কাটি লোৱা এই ফুলখিনি ইয়াতে লগাই দিছোঁ মাজত। এইটো চাইডত হাফকৈ তিনিটা, এইটো চাইডত ৰাউণ্ড দুটা, হাফ এটা লগাই দিছোঁ ধুনীয়াকৈ, যাতে ফ্ৰণ্টখিনিত দেখাত ভাল লাগে আৰু। এতিয়া মই আঠাৰে যিখিনি মই ৰেড কালাৰ ফ্লাৱাৰ মিৰৰ ষ্ট'ন ব্যৱহাৰ কৰোঁ, আঠাৰে গোটেইখিনি ধুনীয়াকৈ লগাই ল'ম। মই হোৱাইট ষ্ট'ন ব্যৱহাৰ কৰিছোঁ দেই ইয়াত। এতিয়া ষ্ট'ন লগাই ল'ম, এইখিনি ষ্ট'ন ইয়াত লগাই দিম আঠাৰ সহায়ত। এইবাৰ মই ইয়াত বিটছখিনি লগাই ল'ম। বিটছখিনিও আঠাৰ সহায়ত লগাম। মোৰ চাদৰ ৰেডি হৈ গ'ল। মই ধুনীয়াকৈ চাদৰখন ৰেডি কৰি ল'লোঁ। মেখেলাখনো মই এনেকৈয়ে ৰেডি কৰিছোঁ। মেখেলাখন সেইকাৰণে দেখুওৱা নাই। মোৰ চাদৰ মেখেলা দুয়োটা ৰেডি হৈ গ'ল দেই। মেখেলাখনতো এনেকৈ তলফালে দুপাট্টাখন, পিছত মিৰৰৰ মেখেলা চাদৰ মই ৰেডি। মই ৰেডি হৈ গ'ল চাদৰ মেখেলা। ব্লাউজটো বাৰু ৰেডি কৰা নাই মই। কেনেকুৱা লাগিছে জনাব পাৰোঁ। মোৰ আৰু খুবেই ধুনীয়া লাগিছে। আপোনালোকৰ কেনেকুৱা লাগিছে মোক এবাৰ জনাবচোন।